Hello everyone, সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅলৈ স্বাগতম জনাইছো। আজি ঘৰত থকা সামগ্ৰীৰে চকলেট বিস্কুটৰ এটা ৰেচিপি লৈ আহিছো। আশা কৰিছো ভিডিঅটো সম্পূৰ্ণৰূপে চাব। তেতিয়াহলে বলক যাওঁ ৰেচিপিৰ মাজলৈ। এয়া প্ৰথমতে এটা পাত্ৰ লৈছো। ইয়াতে মই 1 কাপ দিছো ময়দা হলনি আপোনালোকে আটাও দিব পাৰে আৰু ইয়াৰ লগতে দিছো মই আধা কাপ বেসন। এয়া একেটা কাপৰ জোখাৰে আধা কাপ বেসন দিলো আৰু এয়া দিছো মই আধা কাপ পিছি লোৱা চেনিখিনি মই মিক্সিত ভালদৰে পিছি ললো আৰু ইয়াৰ লগত এতিয়া মই দিছো 2 চামুচ সুজি। এয়া সুজি মিহি সুজিটো মই 2 চামুচ দিছো ইয়াতে আৰু এতিয়া যেহেতু মই চকলেট বিস্কুট বনাম তাৰ বাবে মই চকলেট কোকো পাউডাৰ দিছো। এয়া ডাঙৰ চামুচৰ জোখাৰে 2 চামুচ দিছো, লগতে দিছো অকনমান বেকিং পাউডাৰ। এতিয়া গুটেইখিনি সামগ্ৰী ভালদৰে মই চালি লম। এয়া এনেকৈ চালি লম যাতে কোনো গোটা গোটা ৰৈ নাযায় আৰু এয়া সক এখিনি ভালদৰে চালি ললো। এতিয়া মই ইয়াত দিছো ৰিফাইন তেল। যেহেতু আজি বিস্কিট গিটা মই ৰিফাইন তেল দি বনাম, আপোনালোকে ৰিফাইন তেলৰ হলনি ঘিউ ব্যৱহাৰ কৰিব পাৰে। এয়া কম ৰিফাইন তেল দি মই গুটেইখিনি ভালদৰে এনেকৈ মাখি লৈছো। এয়া সক আৰু ইয়াৰ আগতে বিস্কুটখিনি যেহেতু বনাম এখন ষ্টিলৰ থালিত, ইয়াৰ বাবে মই এখন থালিত অলপমান ৰিফাইন অইল দিছো আৰু অইলখিনি দি ব্ৰাছৰ সহায়েৰে গুটেইখিনিত ভালদৰে এনেকৈ লগাই লৈছো। এয়া এনেকৈ ভিডিঅ'ত দেখুৱাৰ দৰে ভালদৰে লগাই লৈছো আৰু এতিয়া এইখিনি সাইডত ৰাখি দিম। তাৰ পিছত বিস্কুটৰ শেপ দিম। চাই যাব ভিডিঅ'টো। Love the chase and the hunt, and I set the pace when I'm running. I always take what I want and I always give it 100. Don't need a bank, no I'm funded. Play the game like it's nothing. I'm always thankful for something. Don't take for granted, stay humble. Now wake up, it's time to look at the enemy. Look in the mirror if he is no friend to me. It's not working out, maybe it's the chemistry. It's time to break up so I can make a better me. Better believe in your mind, cause it's everything. You can mold, shape, find almost anything. All it takes is some time and some clarity. চকলেট বিস্কুট ৰেডি কৰি ললো। এতিয়া এখন কেৰাহীত মই প্ৰিহিট হবৰ বাবে ৰাখি দিছিলো 10 মিনিটৰ বাবে আৰু ইয়াতে এয়া থালিখন বহাই দিছো আৰু এতিয়া ওপৰত ঢাকন লগাই প্ৰায় 25 মিনিট মান এনেদৰে মিডিয়াম জুইত ৰাখি দিম। এয়া সক জুইটো মিডিয়ামত আছে। এয়া আৰু 25 মিনিটৰ পাছত বিস্কুট গিটা উলিয়াই চালো। এয়া সক খুব ধুনিয়াকৈ ফুলিছে, লগতে বহলু হৈ গল। আগৰ যেটো সাইজ আছিল সাইজতকৈ অলপ ডাঙৰ হ'ল আৰু ধুনিয়াকৈ হিজি আহিলে আৰু মই ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক দেখাম বাৰু। আৰু যদি এতিয়ালৈকে এনে ধৰণে বনাই খোৱা নাই তেতিয়া হলে এবাৰ বনাই খাব বুলি আশা ৰাখিলো, কিয়নো এবোৰ ঘৰতে বনাই খালে মানে হেলদি হয় আমাৰ বাবে স্বাস্থ্যৰ কাৰণে। আৰু এয়া সক খুব ধুনিয়া হৈছে আৰু খাবলৈ বহুত সোৱাদ হৈছে আৰু এয়া সক বিস্কুটৰ বেক সাইডটো খুব ধুনিয়াকৈ হিজি গৈছে আৰু মই এতিয়া আপোনালোকক এখন এনেকৈ ভাঙি দেখাম। আৰু এইখিনতে কওঁ যে যদি কোনোবা নতুন বন্ধু-বান্ধৱীয়ে মোৰ চেনেলত পোনপ্ৰথমবাৰ ভিজিট কৰিছে তেতিয়া হলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত যেটো বেল আইকন আছে হেতু বজাই প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহে পুনৰ মই যি নতুন ভিডিঅ' দিও আপোনালোকে নটিফিকেশন পাব। এয়া সক আৰু ভিডিঅ'টো আজি বেছি দীঘল নকৰো আৰু ইয়াতে সামৰিম। ভিডিঅ'টো কেনে পালে জনাব, যদি ভাল পালে লাইক কৰিব, কমেন্ট কৰিব। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে হেকত বহুত ধন্যবাদ জনালো।